কুমাৰ্স ইংলিছ টিউটৰিয়েললৈ স্বাগতম। দ্বাদশ শ্ৰেণীৰ দ্য লাষ্ট লেসন পাঠৰ 20টা প্ৰশ্নোত্তৰ আমি আলোচনা কৰিছিলোঁ। আজি এই ভিডিঅ'টোত 21 নম্বৰৰ পৰা আমি প্ৰশ্নোত্তৰ আলোচনা কৰি যাম। গতিকে ছাত্ৰ-ছাত্ৰীসকল আমি পলম নকৰো। আমাৰ প্ৰথম কোৱেশ্চনটো হ'ব, What did Hamel write on the blackboard before dismissing the class on the day of the last lesson? Last lessonৰ দিনাখন What did Hamel write? Hamel কি লিখিছিল on the blackboard? লাষ্ট লেসনৰ দিনাখন শ্ৰেণী শেষ কৰাৰ আগতে Hamel নামৰ শিক্ষকজনে বোৰ্ডত কি লিখিছিলে? আমি এনসাৰত কলো বিফোৰ ডিসমিসিং দ্য ক্লাছটো সমাপ্ত কৰাৰ আগতে দ্য ফ্ৰেঞ্চ টিচাৰ Hamel wrote on the blackboard Vive la France, which means long live France. ক্লাছ শ্ৰেণী শেষ কৰাৰ আগতে Hamel নামৰ শিক্ষকজনে ব্ল্যাকবোৰ্ডত Vive la France বুলি লিখিছিলে, যিটোৱে কি বুজায় long live France, অৰ্থাৎ ফ্ৰান্স দীৰ্ঘজীৱী হওক। 22 নম্বৰ কোৱেশ্চনত আমি ললো, Why did Franz think of running away and spending the day out of doors? ফ্ৰান্সে শ্ৰেণীকোঠাৰ পৰা পলাই থাকি শ্ৰেণীকোঠাৰ বাহিৰত দিন কটাম বুলি কিয় ভাবিছিলে? আমি লিখিলো এনসাৰত, Franz thought of running away and spending the day out of doors first because প্ৰথম কাৰণটো আছিলে ফ্ৰান্সে শ্ৰেণীকোঠাৰ পৰা পলাই থাকি বাহিৰতে দিনটো কটাম বুলি ভাবাৰ প্ৰথম কাৰণটো আছিলে he was late for school that day. সেদিনাখন তেওঁৰ দেৰি হৈছিলে, for which he was afraid of a scolding from the teacher, যাৰ কাৰণে কি শিক্ষকৰ পৰা গালি খাব বুলি ভয় খাই আছিল। Secondly, because he didn't know even the first word of participles. Participles are প্ৰথম শব্দই নাজানিছিলে। About who is the cranky teacher, Hamel would question them. খঙাল শিক্ষক, cranky teacher, খঙাল শিক্ষক Hamel তেওঁলোকক যিটো কোৱেশ্চন খুদিম বুলি ভাবিছিলে, সেই কোৱেশ্চনৰ এনসাৰৰ প্ৰথম শব্দই অৰ্থাৎ পাৰ্টিসিপলছৰ বিষয়ে প্ৰথম শব্দই তেওঁ নাজানিছিল। Thirdly, তৃতীয়তে, Franz was very much attracted towards the audio-visual beauty of the outside world. তৃতীয়তে, Franz বাহ্যিক জগতৰ দৃশ্য শ্ৰব্য সৌন্দৰ্যৰ প্ৰতি বৰ বেছি আকৰ্ষিত হৈ আছিল। Because of this all, এই গোটেইকেইটা কাৰণত Franz, the little student, thought of running away and spending the day out of doors. সেই সৰু ছাত্ৰ Franz স্কুলৰ বাহিৰত দিন কটাম বুলি ভাবিছিল। What surprised the little Franz most? সৰু ফ্ৰান্সক আটাইতকৈ বেছি কিহে আচৰিত কৰিছিল? On the day of the last lesson, the most surprising thing for Franz was to see the elderly villagers sitting like the students on the back benches of the classroom. অন্তিম পাঠৰ দিনাখন আটাইতকৈ আচৰিত কৰা ফ্ৰান্সক আটাইতকৈ আচৰিত কৰা কথাটো আছিল to see the elderly villagers, বয়সস্থ গাঁওবাসীবিলাক sitting like the students on the back benches of the classroom. শ্ৰেণীকোঠাৰ ভিতৰৰ পিছফালৰ বেঞ্চত গাঁৱৰ বয়সস্থ গাঁৱলীয়া মানুহবিলাক বহি থকাৰ দৃশ্যটোৱে ফ্ৰান্সৰ কাৰণে অতি আচৰিত লগা দৃশ্য আছিল। Why did the speaker think of running away and spending the day out of doors? 22 নম্বৰতো আমি এই কোৱেশ্চনটো আলোচনা কৰিছো, তাত এনসাৰ বেলেগ ধৰণে দিয়া আছে, ইয়াত এনসাৰ আমি বেলেগ ধৰণে লৈ লৈছো। ছাত্ৰ-ছাত্ৰীসকলে যোনটো ভাল পায় লিখি লবা। Franz, the little student of a school in Alsace, এখন স্কুলৰ সৰু ছাত্ৰ Franz was late for school that day. সেইদিনাখন বৰ দেৰি হৈ গৈছিলে, for which he was afraid of a scolding. তেওঁ এটা গালি খোৱাৰ পৰা ভয় খাই আছিল। Secondly, as announced by the cranky teacher Hamel earlier, Hamel নামৰ খঙাল শিক্ষকজনে আগতে ঘোষণা কৰা মতে they would be asked, তেওঁলোকক সোধা হ'ব about the participles-ৰ বিষয়ে সোধা হ'ব, of which he didn't know even the first word, যিটোৰ বিষয়ে নেকি তেওঁ প্ৰথম শব্দই নাজানিছিলে। Besides these, এইবোৰৰ উপৰিও the day was enjoyably warm and bright outside. বাহ্যিক জগত উপভোগ্যভাৱে লগা আৰু উজ্জ্বল আছিলে। উজ্জ্বল ৰদৰ পোহৰ পৰা লগা দিন আছিলে। The chirping of the birds and the drilling of the Prussian soldiers were all tempting him. বাহিৰত বননিৰ দাঁতিত চৰাই চিৰিকটি বিলাকে জোৰা গীত আৰু প্ৰুছিয়ান সৈনিকসকলে কৰা কুচকাৱাজৰ দৃশ্যই তেওঁক আকৰ্ষিত কৰি আছিল। Therefore, সেইবাবে he thought of running away, সেইকাৰণে তেওঁ পলাই থকাৰ কথা চিন্তা কৰিছিল, and spending the day outside on the day of the last lesson, অন্তিম পাঠৰ দিনাখন বাহিৰত কটাম বুলি সেইবাবে তেওঁ চিন্তা কৰিছিল। Next question, I had counted on the commotion to get to my desk without being seen. অৰ্থাৎ I had count on মানে হ'ল আশা কৰা। যদি I had counted on, মই আশা কৰিছিলো the commotion to get to my desk. commotion মানে হুলস্থুল। গতিকে এটা হুলস্থুলীয়া পৰিৱেশৰ আশা কৰিছিলো to get to my desk without being seen. যদিও মোৰ দেৰি হৈছিলে, কোনেও নেদেখাকে মই লৰা-ছোৱালী দৌৰা মেলা কৰাৰ মাজতে, লৰা-ছোৱালীয়ে কৰা হুলস্থুলৰ মাজতে মই কোনেও নেদেখাকে মোৰ ডেস্কত গৈ পাম বুলি মই ভাবিছিলো। What kind of commotion did Franz anticipate? কেনে ধৰণৰ হুলস্থুল ফ্ৰান্সে আশা কৰিছিলে?
What were the unusual things noticed by Franz on the day of the last lesson? Last lesson দিনাখন ফ্ৰান্সে কেনে ধৰণৰ অস্বাভাৱিক পৰিস্থিতি দেখা পাইছিলে তাৰ বিষয়ে আমি A আৰু B কোৱেশ্চন দুটা আছে A আৰু B আমি আলোচনা কৰিম এনসাৰত যে A France had anticipated a kind of usual commotion. France এটা সচৰাচৰ যিটো হুলস্থুল সৃষ্টি হয় সেই হুলস্থুল আশা কৰিছিলে generally experienced at the hour of the sitting of the school এখন বহাৰ সময়ত স্কুল এখন আৰম্ভ হোৱাৰ সময়ত শ্ৰেণীকোঠা বহাৰ সময়ত স্কুলৰ মাজত যি ধৰণৰ হুলস্থুলৰ সৃষ্টি হৈ থাকে তেনে ধৰণৰ স্বাভাৱিক হুলস্থুল এটাৰ কথা আশা কৰিছিলে ইট ওয়াজ ইউজুৱেলি অফ দ্য ওপেনিং এণ্ড ক্লোজিং অফ দ্য ডেস্ক এইটো সচৰাচৰ ডেস্ক খোলা মেলা কৰাৰ আৱাজ লেসন ৰিপিটেড ইন ইউনিশন একত্ৰিত হৈ ল'ৰা ছোৱালীয়ে পাঠ পঢ়াৰ আৱাজ এণ্ড দ্য টিচাৰ্ছ ৰুলাৰ ষ্ট্ৰাইকিং অন দ্য টেবুল এণ্ড ছো অন আৰু শিক্ষকৰ ৰুল মাৰিডালে ডেস্কত টেবুলত কোবোৱা টেবুলত ঢকিওৱা আদিৰ দৰে সৃষ্টি কৰা হুলস্থুল পাম বুলি ফ্ৰান্সে আশা কৰিছিলে অৰ্থাৎ এন্টিসিপেট কৰিছিলে B number on the day of the last lesson France had noticed some unusual things অন্তিম পাঠৰ দিনাখন ফ্ৰান্সে কিছুমান unusual অৰ্থাৎ অস্বাভাৱিক কথা কিছুমান দেখিছিলে ফাৰ্স্ট The whole school was as silent as of Sunday morning. গোটেই স্কুলখন দেওবাৰৰ ৰাতিপুৱাৰ নিচিনা নীৰৱ নিস্তব্ধ আছিল Secondly, the teacher Hamel was richly dressed. দ্বিতীয়তে Hamel নামৰ শিক্ষকজন ভাল কাপোৰ কানি পিন্ধি আহিছিল in the clothes which he wore generally on inspection and prize days যিবিলাক কাপোৰ কানি নেকি তেওঁ ইনস্পেকশন অৰ্থাৎ ইনস্পেক্টৰে পৰিদৰ্শন কৰা দিনাখন বা প্ৰাইজ বিতৰণ কৰা দিনাখনে পিন্ধিছিল তেনেকা ধৰণৰ ৰিচলি ড্ৰেছড মানে দামী কাপোৰ কানি পিন্ধি আহিছিল Thirdly, he was not harsh towards the students even to a latecomer. তৃতীয়তে তেওঁ সেইবোৰ ছাত্ৰীৰ প্ৰতিও কঠোৰ হোৱা নাছিল যিসকল দেৰিকে গৈছিল লেটকামাৰ আছিল Fourthly, most surprisingly আৰু চতুৰ্থতে আৰু আটাইতকৈ আচৰিত হোৱাকে he saw that ফ্ৰান্সে দেখা পাইছিল যে some of the elderly villagers were sitting কিছুমান বয়সস্থ গাঁৱলীয়া মানুহ বহি আছিল like students on the back benches of the classroom শ্ৰেণীকোঠাৰ পিছফালৰ বেঞ্চবিলাকত which were generally empty যিবিলাক নেকি সাধাৰণতে খালীকৈ থাকিছিল সেইদিনাখন সেই খালী থকা বেঞ্চবিলাকত গাঁৱৰ বয়সস্থ মানুহবিলাক বহিছিল Thus From the very gate of the school to the classroom, একেবাৰে স্কুলৰ গেটৰ পৰাই ধৰি একেবাৰে গেটৰ পৰাই ধৰি শ্ৰেণীকোঠালৈকে ফ্ৰান্স noticed the above unusual things. ওপৰত উল্লেখ কৰা অস্বাভাৱিক ঘটনা দেখা পাইছিল। Why did you write ভাইবলাৰ ফ্ৰান্স before dismissing the class? শ্ৰেণী সমাপ্ত কৰাৰ আগতে শিক্ষকজনে ভাইবলাৰ ফ্ৰান্স বুলি কিয় লিখিছিল? On the day of the last lesson or দিনাখন the teacher Hamel became very emotional Hamel নামৰ শিক্ষকজন বৰ আবেগিক হৈ পৰিছিল at the end of the classৰ শেষত and could not utter a single sentence of farewell আৰু বিদায়ৰ কাৰণে এটা সেন্টেন্স তেওঁ উচ্চাৰণ কৰিব পৰা নাছিল He tried তেওঁ চেষ্টা কৰিছিল but couldn't complete the sentence কিন্তু তেওঁ সেন্টেন্সটো শেষ কৰিব পৰা নাছিল as he was choked with emotion যেহেতু তেওঁ আবেগে বাকৰুদ্ধ কৰি ৰাখিছিল so turning to the blackboard সেইখানে ব্ল্যাকবোৰ্ডৰ পিনে ঘূৰি he gathered all the might শক্তি বুটলি he wrote ভাইবলাৰ ফ্ৰান্স as large as he could যিমান পাৰে ডাঙৰকৈ লিখিছিল ভাইবলাৰ ফ্ৰান্স বুলি that means যিটোৱে বুজায় long live France অৰ্থাৎ ফ্ৰান্স দীৰ্ঘজীৱী হোক কিয়ৰ কাৰণে লিখিছিল to express his authentic love and respect towards France and France মানে হল ভাষা ফ্ৰান্স মানে হল দেশ গতিকে ফ্ৰেঞ্চ ভাষা আৰু ফ্ৰান্স দেশৰ প্ৰতি থকা তেওঁৰ যিটো authentic love আন্তৰিক মৰম আৰু সন্মান যাচিবলৈ তেওঁ ভাইবলাৰ ফ্ৰান্স বুলি লিখিছিল which remain his own no more যিটো ভাষা আৰু দেশ নেকি এতিয়া তেওঁৰ হৈ থকা নাই তেনেকুৱা আনে কাঢ়ি নিয়া অৰ্থাৎ আনে কাঢ়িনিয়া ভাষা আৰু জাতিৰ প্ৰতি থকা তেওঁৰ অকৃত্ৰিম মৰম আৰু অকৃত্ৰিম সন্মান যাচিবৰ কাৰণে লং লিভ ফ্ৰান্স বুলি বোৰ্ডত লিখিছিল My children, this is the last lesson I shall give you. মোৰ শিশুসকল এইটোৱেই তোমালোকক পঢ়াবলগীয়া মোৰ অন্তিম পাঠ Who says this to whom? এইখাৰ কথা কোনে কাক কৈছিল Why is that the last lesson? আৰু সেই লেসনটো কিয় অন্তিম পাঠ আছিল Hamel, the French teacher of a school in Alsace in France. ফ্ৰান্সৰ Alsace districtৰ এখন স্কুলৰ ফ্ৰেঞ্চ ভাষাৰ শিক্ষক Hamel says this
এই কথাটো কৈছিলে টু হিজ আনফৰ্চুনেট ষ্টুডেণ্টছ তেওঁৰ দুৰ্ভগীয়া ছাত্ৰ ছাত্ৰীসকলক প্ৰেজেণ্ট ইন দ্য ক্লাছৰুম অন দ্য লাষ্ট লেচন ডে অন্তিম পাঠৰ দিনাখন শ্ৰেণীকোঠাত উপস্থিত থকা তেওঁৰ দুৰ্ভগীয়া ষ্টুডেণ্টসকলক এই কথাটো কৈছিলে বি নাম্বাৰ এজ এ ৰিজাল্ট অফ দ্য ফ্ৰেংকো-প্ৰুছিয়ান ৱাৰ Franco-Prussian War ফলস্বৰূপে Germany occupied the two bordering districts of France and sent the order not to teach French in the schools of the two districts. Franco-Prussian যুদ্ধৰ ফলস্বৰূপে জাৰ্মানীয়ে কি কৰিছিলে যে এলছেছ আৰু লৰেন নামৰ ফ্ৰান্সৰ দুটা ডিস্ট্ৰিক্ট জয় কৰিছিলে আৰু এটা আদেশ পঠাইছিলে কি কৰিবলৈ not to teach French in the schools of the two districts. সেই দুখন জিলাৰ স্কুলবোৰত ফ্ৰান্স ভাষা নপঢ়ুৱাই জাৰ্মানী ভাষাহে পঢ়ুৱাব লাগে বুলি আদেশ দিছিলে according to the order সেই আদেশ মতে জাৰ্মান would be taught instead of French from the very next day পিছদিনাখনৰ পৰাই তাত কি কৰা হ'ব according to the order জাৰ্মান would be taught জাৰ্মান ভাষাই পঢ়ুৱা হ'ব instead of French from the very next day by the new German teacher কোনে পঢ়াব নতুনকে অহা জাৰ্মান ভাষাৰ শিক্ষকজনে who would arrive soon যিজন নেকি অতি সোনকালে আহি পাবহি As such, the French teacher Hamel had to leave the school. Hamel নামৰ ফ্ৰেঞ্চ শিক্ষকজনে স্কুল এৰিবলগীয়া হৈছিলে vacating the room জেগা খালি কৰি দি পেলাই for the new German teacher নতুনকে আহিবলগীয়া জাৰ্মান শিক্ষকৰ কাৰণে জেগা খালি কৰি দি পেলাই for which it was the last French lesson যাৰ বাবে নেকি এইটো অন্তিমটো ফ্ৰেঞ্চ ভাষাৰ পাঠ আছিল What was Hamel's opinion on the French language? French ভাষাৰ প্ৰতি Hamelৰ মন্তব্য কেনেকুৱা আছিল মতামত কেনেকুৱা আছিল The French teacher Hamel had a very high opinion. The French teacher Hamel had a very high opinion on the French language. French ভাষাৰ শিক্ষক Hamelৰ French ভাষাৰ প্ৰতি উচ্চ ধৰণৰ ভাৱ আছিল According to him তেওঁৰ মতে it was the most beautiful আটাইতকৈ সুন্দৰ the clearest আটাইতকৈ স্পষ্ট and the most logical language in the world পৃথিৱীৰ ভিতৰত আটাইতকৈ যুক্তিসংগত ভাষা he said that তেওঁ কৈছিল যে it had to be guarded among them তেওঁলোকৰ মাজত ইয়াক ৰক্ষণাবেক্ষণ কৰি ৰাখিবই লাগিব and they should never forget it আৰু তেওঁলোকে এইটো কেতিয়াও পাহৰিব নালাগে he added that তেওঁ বৰঞ্চ কৈছিল যে if they preserved it among them যদি তেওঁলোকে সেই ভাষাটো ৰাখিব পাৰে it would be as if এইটো এনে হ'ব যেন as if জানুসা they had the key to their prison তেওঁলোকৰ জেলৰ চাবি কাঠি তেওঁলোকৰ লগত থকা নিচিনা হ'ব though they were enslaved যদিও তেওঁলোক বন্দী হৈ থাকিব তেওঁলোকৰ জেলৰ চাবি কাঠি যেন তেওঁলোকৰ হাততে থাকিব তেনে ভাৱ হ'ব গতিকে সেই ভাষাটোক আমি জিয়াই ৰাখিবই লাগিব বুলি তেওঁ মতামত দাঙি ধৰিছিল Why on the day of the last lesson did everyone set to work quietly অন্তিম পাঠৰ দিনাখন প্ৰত্যেকজন বা সকলো শ্ৰেণীকোঠাত নীৰৱে কাম কৰিবলৈ কিয় বহিছিল Everyone present in the class knew that শ্ৰেণীকোঠাত উপস্থিত হোৱা প্ৰত্যেকজনে জানিছিল যে It was their last lesson on French এইটো ফ্ৰেঞ্চ ভাষাৰ ওপৰত তেওঁলোকৰ অন্তিম পাঠ They also realized that তেওঁলোকে এইটো অনুভৱ কৰিছিল যে though it was their mother language যদিও তেওঁলোকৰ মাতৃভাষা হয় they had not learned it completely তেওঁলোকে ইতিমধ্যে তেওঁলোকে সম্পূৰ্ণভাৱে এতিয়ালৈকে শিকা নাই for their bad habit of putting off their learning for the next day পিছদিনালৈ যিকোনো কাম খাসি থোৱাৰ বেয়া অভ্যাস থকাৰ কাৰণে তেওঁলোকে এতিয়ালৈকে শিকা নাই and for preferring other activities to learning it আৰু সেই ভাষা শিকাৰ পৰিৱৰ্তে অন্য কাম কৰিবলৈ তেওঁলোকে আগ্ৰহ প্ৰকাশ কৰি ভাষা শিকাৰ প্ৰতি গুৰুত্ব নিদিয়াৰ বাবে তেওঁলোকে ভাষাটো শিকা নাছিল now they came to know that এতিয়া তেওঁলোকে জানিব পাৰিছিল from the very next day পিছদিনাখনৰে পৰা they could learn it no more তেওঁলোকে আৰু এই ভাষা পঢ়িব নোৱাৰিব বুলি তেওঁলোকে জানিছিল therefore all of them set to work quietly সেইকাৰণে সকলো জনেই তাত নীৰৱে কাম কৰিবলৈ বহিছিল so that মানে যাতে they might learn it তেওঁলোকে শিকিব পাৰিব সেই ভাষাটোক within that very day সেই দিনৰ ভিতৰতে যেন থাকি যোৱা অংশখিনি শিকিব পাৰিব সেই ইচ্ছাৰে তেনে ধৰণৰ হেপাহেৰে তেওঁলোকে শান্তিৰে নীৰৱে কাম কৰিবলৈ বহিছিল What according to Hamel was the great fault with Alsace Hamelৰ মতে এলছেছৰ ডাঙৰ দোষটো কি আছিল According to Hamel the great fault with Alsace was that এলছেছৰ ডাঙৰ দোষটো হ'ল যে the people of the district put off their learning for the next day সেই ডিস্ট্ৰিক্টৰ মানুহখিনিয়ে যিকোনো কৰণীয় কাম পিছৰ দিনলৈ খাসি থৈছিল they didn't learn anything on time তেওঁলোকে সময়মতে একো নিশিকিছিল for which they had to come across much difficulty later যাৰ কাৰণে নেকি তেওঁলোকে যথেষ্ট
অসুবিধাৰ সন্মুখীন পিছৰ জীৱনত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লাগিছিল How was Hamel dressed on the day of the last lesson? অন্তিম পাঠৰ দিনাখন Hamel কেনে ধৰণৰ পোছাক পিন্ধিছিল On the day of the last lessonৰ দিনাখন The teacher Hamel dressed in his special clothing. তেওঁৰ সেই দিনাখন বৰ বিশেষ ধৰণৰ কাপোৰ পিন্ধি গৈছিল He was in his beautiful green coat. বৰ সুন্দৰ সেউজীয়া কোট পিন্ধিছিল His frilled shirt and the little black silk cap. তেওঁৰ সৰু সিল্কৰ টুপি আৰু frilled shirt ফুল বসা shirt which were all embroidered যিবিলাক নি গোটেইখিনি ফুল বসা আছিল These were the dresses which he used to put সেইবিলাক কাপোৰ যেটো নেকি তেওঁ সাধাৰণতে তেওঁৰ পিন্ধাৰ অভ্যাস আছিল ইউজ টু আছে গতিকে আমি ইয়াত তেওঁৰ অতীতৰ অভ্যাস আছিল বুলি ক'ব পাৰো but only on inspection and prize days generally সাধাৰণতে ইনস্পেকচন হোৱা দিনাখন আৰু প্ৰাইজ বিতৰণ কৰা দিনাখনে তেওঁ পিন্ধাৰ অভ্যাস আছিল তেনে ধৰণৰ বিশেষ ধৰণৰ কাপোৰ তেওঁ পিন্ধি গৈছিল প্ৰিয় ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এই ভিডিওটোৰ যোগেদি নিশ্চয় উপকৃত হৈছা আৰু যদি উপকৃত হৈছো বুলি ভাবিছা তেনেহলে তোমালোকে লাইক কমেন্ট আৰু শেয়াৰ কৰিবা আৰু লগতে সাবস্ক্ৰাইব কৰিবলৈ নাপাৰিবা থ্যাংক ইউ